যাবলৈ ওলাইছোঁ দূৰচন্দাম চাবলৈ। দূৰচন্দাম হ'ল মানে এটা ঘৰ হয় যিটো ঘৰত ৰাভাসকলৰ পুৰণি বস্তুবোৰ থোৱা আছে। তো আজি চাই আহোঁ, মোৰ লগতে আপোনালোকে চাব। তো ফ্ৰেণ্ডসকল, আমি ফাইনেলি পাই গ'লোঁ সেইটো বিল্ডিঙে হ'ল দূৰচন্দামটো, মানে চৰকাৰৰ পৰা পাইছে আৰু এই বিল্ডিংটো। মই এতিয়াই নোসোমাওঁ, ফ্ৰেণ্ড আহি আছে এই গাঁৱৰে, তো ফ্ৰেণ্ড আহিলে সোমাম। তো আহি আছে, এইটো হয় মোৰ ফ্ৰেণ্ডটো। তো এতিয়া বাই, ডাইৰেক্ট ভিতৰত যাম।